হয় যোৱা 5 আগষ্ট দিনা লাডাখবাসীৰ বাবে এক উল্লেখনীয় দিন। বহু দিনৰ অপেক্ষাৰ পিছত লাডাখবাসীয়ে ইউনিয়ন টেৰিটৰী হিচাপে স্বীকৃতি লাভ কৰিলে আৰু তাৰ পাছতেই লাডাখবাসীৰ মাজত উল্লাসৰ অন্ত নাই। আৰু সেইদিনাৰ পৰাই আমি প্ৰাগ নিউজ লাডাখবাসীৰ মাজত আছোঁ, লাডাখবাসীৰ খবৰ আপোনালোকৰ মাজলৈ দিয়াৰ চেষ্টা কৰি আছোঁ। আজি আমি আহি উপস্থিত হৈছোঁ লাডাখৰ এক প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ পেংগং লেকত, যি লাডাখবাসীয়ে আজি আশা কৰিছে যে যি ইমান দিনে পৰ্যটকৰ দৃষ্টি আকৰ্ষণ কৰিব পৰা নাছিল বা এতিয়া ইউনিয়ন টেৰিটৰী হোৱাৰ পাছত পৰ্যটকৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ অধিক সক্ষম হ'ব, সেই পেংগং লেক বা যি লাডাখৰ টুৰিজম সেইসমূহ দেখাবৰ কাৰণে আজি আমি লাডাখৰ পেংগং লেকত উপস্থিত হৈছোঁহি। মোৰ পিছফালে আপোনালোকে দেখিবলৈ পাইছে এইটো পেংগং লেক, এক সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত চাৰিওফালে পাহাৰেৰে আবৃত, চাৰিওফালে পাহাৰ আৰু তাৰ মাজতেই আছে সুন্দৰ এটা হ্ৰদ যাৰ পানীখিনি সম্পূৰ্ণ নীলা। আপোনালোকে দেখিবলৈ পাইছে এক সুন্দৰ এখন যেন নীলা চাদৰ পাৰি থোৱা আছে পানীৰ ওপৰত, আৰু তেনেধৰণৰ এক সুন্দৰ পৰিৱেশ, আৰু তাৰ পাৰে পাৰে পাহাৰ, যিসমূহ পাহাৰ আপোনালোকে দেখিবলৈ পাইছে এই পাহাৰসমূহক কোৱা হয় যে মাউণ্টেইন ডিজাৰ্ট, কিয়নো এই পাহাৰসমূহত কোনো ধৰণৰ গছ নাই বা কোনো ধৰণৰ বন নাই, সেয়েহে এই পাহাৰসমূহক পাহাৰৰ মৰুভূমি বুলি কোৱা হয়। প্ৰায় গোটেই লাডাখ অঞ্চলতেই এনেধৰণৰ পাহাৰ আপোনালোকে দেখিবলৈ পাব। আপোনালোকে যদি কোনো আহিছে বা যিসকল অহা নাই তেওঁলোকে আহিলে এনেধৰণৰ পাহাৰ সমগ্ৰ লাডাখতে দেখিবলৈ পাব। ইয়াৰ উপৰিও এই পাহাৰসমূহক বহুতে কয় যে ভাৰতৰ গ্ৰীচ, কিয়নো এই যিসমূহ পাহাৰ আছে এই পাহাৰসমূহৰ আকৃতি পিৰামিড আকাৰৰ, বা সেইকাৰণে হয়তো এই পাহাৰসমূহক বহুতেই ভাৰতৰ গ্ৰীচ বুলি ক'ব খোজে বা তেনে নামাকৰণ কৰিছে। ইয়াৰ উপৰিও আপোনালোকে দেখিবলৈ পাইছে এই যি পানী, এই পানীখিনি সম্পূৰ্ণ নীলা, কিয়নো ইয়াৰ যি আকাশৰ পৰা যি ইয়াত প্ৰতিফলিত হয়, আকাশখন প্ৰতিফলিত হয়, সেয়েহে ইয়াৰ পানীখিনি সম্পূৰ্ণ নীলা হৈ থাকে। আৰু ইয়াৰ উপৰিও আপোনালোকে দেখিবলৈ পাইছে ইয়াত যথেষ্ট সংখ্যক পৰ্যটকৰ ভিৰ হয়। মোৰ পিছফালে আপোনালোকে দেখিবলৈ পাইছে এক যথেষ্ট পৰ্যটকে ইয়াত ভিৰ কৰিছে, বহু সংখ্যক পৰ্যটকে ইয়াত ফটো মাৰিবলৈ আহিছে, কিয়নো এইসমূহ স্কুটাৰ আপোনালোকে দেখিবলৈ পাইছে যিখন স্কুটাৰ, হয়তো এই এনেধৰণৰ স্কুটাৰ যিখন চাৰু আমিৰ খানৰ বহু চাঞ্চল্যকৰ মুভি, বহু হিট মুভি থ্ৰী ইডিয়টত এনেধৰণৰ স্কুটাৰ ব্যৱহাৰ কৰা হৈছিল, আৰু সেইখন মুভি এইটো হ্ৰদ, এই যি পেংগং হ্ৰদ, এই হ্ৰদৰ কিনাৰতে শ্বুটিং কৰা হৈছিল, আৰু তাৰ পাছৰে পৰাই এই হ্ৰদৰ কাষলৈ বা হ্ৰদটো চাবলৈ বহু পৰ্যটকৰ যথেষ্ট ভিৰ হয়, আৰু সেইবাবেহে স্থানীয় যিসকল লোক আছে তেওঁলোকৰ উপাৰ্জনৰ এক পথ মুকলি হৈছে এই এনেধৰণৰ যিসমূহ স্কুটাৰ দেখিছে বা যিসমূহ থ্ৰী ইডিয়টেই হওক বা জব তক হে জান এনেধৰণৰ যিসমূহ মুভি ব্যৱহাৰ হোৱা ধৰণৰ সামগ্ৰী ইয়াত ৰাখি পৰ্যটকে ফটো মাৰিবৰ কাৰণে কিছু ন্যূনতম মূল্যৰ বিনিময়ত স্থানীয় লোকসকলক সুবিধা কৰি দিয়ে, আৰু পৰ্যটকসকলে আহি ইয়াত ফটো মাৰে, ফটো মৰাৰ লগতে ইয়াৰ পাৰত বহি তেওঁলোকে ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰে। আপোনালোকে দেখিবলৈ পাই আছে ইয়াৰ সুন্দৰ যি এক দৃশ্য, এই সুন্দৰ দৃশ্য উপভোগ কৰিবলৈ কেৱল ভাৰতবৰ্ষৰে নহয় বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা, বিশ্বৰ বিভিন্ন কোণৰ পৰা ইয়ালৈ লোক আহে। ইয়াৰ উপৰিও বিশ্বৰ যি বাইকাৰ্ছ, সেই বাইকাৰসকলৰ ড্ৰিম এটা সপোন থাকে যে যি লাডাখৰ খাৰডুংলা পাছত যিটো ৱৰ্ল্ডৰ চবতকৈ ওখ ৰাস্তা বা ওখ ৰাস্তা বুলি কোৱা হয়, তাত এবাৰ বাইক চলোৱাৰ আশা সকলো বাইকাৰ্ছৰে থাকে, আৰু সেইবাবে ইয়াত বাইক চলাবলৈ বিশ্বৰ বিভিন্ন প্ৰান্তৰ লোকসকল আহে বা বিভিন্ন প্ৰান্তৰ বাইকাৰ্ছসকল ইয়ালৈ আহি উপস্থিত হয়। আৰু ইয়াৰ লগতে ইয়াৰ লাডাখৰ যি সৌন্দৰ্য, লাডাখৰ যি প্ৰাকৃতিক সৌন্দৰ্য, সেয়া উপভোগ কৰেহি।